নমস্কাৰ বন্ধু বান্ধৱীসকলে, এই নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম। তো আপোনালোকে চাই আছে তেজপুৰ ব্লগাৰ, আৰু আপোনালোকৰ বিষয়ে আপোনালোকৰ বাবে এটা শুভ খবৰ, মানে আমাৰ ঘৰখনৰ বাবে এটা শুভ খবৰ যে আমাৰ ঘৰখনত আকৌ মানে এটা নতুন মেম্বাৰ আহি গ'ল। এতিয়া আপোনালোকৰ নতুন মেম্বাৰ লগত পৰিচয় কৰাই আছোঁ। আপোনালোকে খালি ভিডিঅ'টো শেষলৈকে চাব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো নতুন মেম্বাৰৰ লগত আপোনালোকক পৰিচয় কৰাই আছোঁ, চাই থাকক। আপোনালোকে দেখিছে এই গৰুজনী, এজনী জাৰ্চি গৰু, আমাৰ দেউতাই আনিছে আৰু মানে আজি আনিছে। আজি বহুত দিনৰ পৰা কথা পাতি আছিলে অনাৰ কথা, তো আজি ফাইনেলি আনিলে নতুন গৰুজনী। আৰু এই দুজন আগৰ পৰাই আছিলে, নতুনকৈ মেম্বাৰ এতিয়া হ'ল এইজন। আৰু এইজনীৰ পোৱালিটো হ'ল এইটো, চাওক নাম না পোৱালিটো, এইটো এজনী পোৱালিটো হ'ল এইজন, এইটো নাম ৰাখিছোঁ মই মুনু ৰাখিছোঁ জাৰ্চি পোৱালি। আৰু আমাৰতো এই দুজনা আগৰ পৰাই আছিলে, এজনা আৰু এইটো আগৰ পৰাই আছিলে। তো ময়ো ফেমিলি মেম্বাৰ, দেখি পেলাই এজনীক দেখি পেলাই মানে এই দুজনীয়ে একদম ভয় খাই গৈছে, পোৱালিটো দেখিছে ন। তো আজি ভিডিঅ'টো এনেকুৱাই আছিলে যে আপোনালোকক দেখালোঁ আমাৰ ঘৰৰ নতুন মেম্বাৰ গৰুজনী, জাৰ্চি গৰু। আপোনালোকে চাব মানে অহা নেক্সট ব্লগৰ পৰা আপোনালোকে সদায় এই গৰুজনী আপোনালোকক দেখিবই। এই দুজন আছিলে, এই দুজন দুটকৈ আহি গ'লে, তো চাৰিজন হৈ গ'ল ফেমিলি মেম্বাৰ। গৰু ফেমিলিটো মানে পূৰা বাঢ়ি বাঢ়ি গৈ আছে এতিয়া। এজনে গাখীৰো দিয়ে 5 লিটাৰকৈ। কাৰোবাক যদি গাখীৰ লাগে আমাক তেনে কণ্টেক্ট কৰিব পাৰিব, মই নম্বৰটো ডিছক্ৰিপশ্যনত দি দিম, ঠিক আছে। তো আজি ভিডিঅ'টো ইমানেই, ভালকৈ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজি ভিডিঅ'টো আছিল ইমানেই, তো আগতে নতুন ভিডিঅ' লৈ লগ পাম। আৰু আপোনালোকে যিখিনি আপকামিং ভিডিঅ' দেখিব বা ব্লগ দেখিব তেতিয়া এই গৰুজনী আপোনালোকে দেখিবই। আৰু গৰু ফেমিলিটো পূৰা 4টা ফেমিলি কমপ্লিট হৈ আছে এতিয়া, আৰু আশা কৰোঁ আৰু এটা নানা মুনা এটা আহিব আমাৰ ঘৰত নতুনকৈ। তো গতিকে আপোনালোকে চাই দিব ব্লগ, ভালকৈ লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আগতে নতুন ভিডিঅ' লগ।